So good evening everyone and welcome back to my channel Make Your Career. So today I am going to talk about SSC GD Constable 2023 normalization mark. Okay, normalization mark. I am going to talk about around 50% students. Okay, around 50% students normalization mark pass. Okay, mane jodi যোৱা বছৰ চাব আপোনালোকৰ ফিজিকেল কাট অফ গৈছিলে 29 অ'কে ফাইনেল কাট অফ গৈ তাৰপিছত বহুতে পাইছে আপোনাৰ এৰাউণ্ড সবাস ধৰি লৈছোঁ অবিচি এইটোত ফিজিকেল কাট অফ হয় 29 অ'কে অবিচি মনত আছে মোৰ কাৰণ মোৰ ভাইটি আছিলে দিছিলে চ' অবিচি মনত আছে জেনেৰেল এৰাউণ্ড 32-33 গৈছিলে তাৰপিছত এছ টি এছ চি ইয়াতকৈ কম গৈছে অ'কে চ' কথাটো হ'ল যে 29 যদি ফিজিকেল কাট অফ গৈছে তেতিয়া আপোনালোকৰ প্লাছ কিমান হৈছে প্লাছ 7 এৰাউণ্ড 37 মান আপোনালোকৰ ফিজিকেল কাট অফ মানে ফাইনেল কাট অফ গৈছে 37 মান অ'কে চ' বহুতে কি কৰিছে এতিয়া 29 ফিজিকেল কাট বহুতে পাইছে এৰাউণ্ড 35 মান পাইছিলে আৰু বহুতে ডিম'টিভেট হৈ গৈছিলে আৰু যোনে 35 পাইছিলে তাৰ নৰ্মেলাইজেশ্যন মাৰ্কৰ এৰাউণ্ড 4 মাৰ্ক বাঢ়ি গৈছিলে অ'কে কাৰোবাৰ 4 মাৰ্ক বাঢ়ি গৈছিলে কাৰোবাৰ 3 মাৰ্ক বাঢ়ি গৈছিলে কাৰোবাৰ এটা মই ষ্টুডেণ্ট জানো আমাৰ ইয়াৰে চিনি পাওঁ মই তাৰ এৰাউণ্ড 9 মাৰ্কছ বাঢ়ি গৈছে নৰ্মেলাইজেশ্যনত অ'কে নৰ্মেলাইজেশ্যনত 9 মাৰ্কছ বাঢ়ি গৈছে তাৰ স্ক'ৰ এৰাউণ্ড 36 মান আছিলে তাৰ স্ক'ৰ 9 মাৰ্ক এড হৈ 40 পাৰ হৈ গ'ল অ'কে চ' তাৰ ছিলেকশ্যন হৈ গ'ল সি এতিয়া বৰ্তমান বি এছ এফত চাকৰিও পালে ক্লিয়াৰ চ' এতিয়া আপোনালোকক বুজাম মই নৰ্মেলাইজেশ্যন মাৰ্কটো কি বস্তু হয় কেনেকুৱাকৈ এড হয় বস্তুটো প্ৰথমতে আপোনালোকক শ্বিফ্টটো মেইন হয় এছ এইচ আই এফ টি শ্বিফ্ট মানে আপোনালোকৰ কোনটো শ্বিফ্টত পৰিছে মৰ্ণিং শ্বিফ্টত পৰিছে নে কিমান তাৰিখে পৰিছে আৰু সেই তাৰিখৰ এক্সামটো টাফ আছিলে নে ইজি আছিলে অ'কে নে মডাৰেট আছিলে চ' যদি টাফ আছিলে যদি মডাৰেট আছিলে তেতিয়া আপোনালোকে নৰ্মেলাইজেশ্যন মাৰ্ক পাব যদি ইজি আছিলে তেতিয়াও আপোনালোকক মিলাই দিব কাৰণে নৰ্মেলাইজেশ্যন মাৰ্কটো দিয়া হয় চ' যদি আমি চাওঁ 2022 নৰ্মেলাইজেশ্যন মাৰ্ক এৰাউণ্ড 4 আৰু 5 নৰ্মেল আছিলে বহুতে 4 আৰু 5 পাইছে কাৰণ কিয় পাইছে 4 আৰু 5 মাৰ্কছ আৰু মনত হ'ব যে চবে 4 আৰু 5 মাৰ্কছ পাইছে আৰু এটা কুৱেশ্যনত কিমান ৱেটেজ আছিলে এটা কুৱেশ্যনৰ 1 মাৰ্কে আছিলে চ' মানে এৰাউণ্ড 4 মাৰ্ক পাই গৈছে চ' আপোনালোকে এটা কথা ভাবক নৰ্মেলাইজেশ্যনত যদি চাৰিটা প্ৰশ্নৰ মাৰ্ক পাই আছে মানে 4 মাৰ্ক পাই আছে তেতিয়া যদি এইবাৰো 4 প্ৰশ্নৰ মাৰ্ক দি দিয়ে 4 প্ৰশ্নৰ মাৰ্ক কিমান হয় 8 নহ'ব কাৰণ এবাৰ এটা কুৱেশ্যনৰ 2 মাৰ্কে আছে চ' আপোনালোকে 8 মাৰ্ক পাব যদি 8 মাৰ্ক নাপায়ো এটলিষ্ট 6-7 পাবই নৰ্মেলাইজেশ্যন মাৰ্ক যদি আপোনালোকৰ শ্বিফ্টটো টাফ অ'ৰ ইজি যদি মডাৰেটটো টাফ আছিলে ক্লিয়াৰ চ' আপোনালোকে যদি 6-7 প্লাছ এইটো মিনিমাম ধৰিছোঁ ক্লিয়াৰ মই এইটো মিনিমাম ধৰিছোঁ তোমালোকে ভালকৈ শুনি ল'বা মিনিমাম ধৰিছোঁ মেক্সিমাম ইয়াতকৈ বেছি যাব পাৰে কাৰণ এইবাৰ এটা প্ৰশ্নৰ টোটেল মাৰ্ক হয় 2 মাৰ্কছ সেইকাৰণে নৰ্মেলাইজেশ্যন মাৰ্কটো বাঢ়িব আৰু বহুত ইউটিউবাৰে কৈ আছে যে এৰাউণ্ড 2-3 বাঢ়িব অ'কে 2-3 এইবিলাক শুনি তোমালোকে নিজৰ কনফিডেঞ্চ লেভেলটো ডাউন নকৰিবা কাৰণ তোমালোকে নিজে চোৱা যোৱা বছৰ এটা কুৱেশ্যন 1 মাৰ্ক আছিলে সেইকাৰণে 2-3 দিয়া হৈছিলে যদি যোৱা বছৰ যদি ষ্টুডেণ্ট 2 পাইছিলে তেতিয়া এইটো বছৰ সি 4 পাব নৰ্মেলাইজেশ্যন মাৰ্কত অ'কে কাৰণ এইবাৰ এটা প্ৰশ্নৰ কিমান মাৰ্ক 2 মাৰ্কছ আছে অ'কে কমন চেন্স আৰু যোৱা বছৰ এটা প্ৰশ্ন 1 মাৰ্ক আছিলে চ' তোমালোকে নিজে অলপ ভাবি লোৱা নিজে চিন্তা কৰিলে অ'কে চ' তোমালোকৰ আশা কৰিছোঁ তোমালোকৰ নৰ্মেলাইজেশ্যন মাৰ্কৰ আইডিয়াটো ক্লিয়াৰ হৈছে যে নৰ্মেলাইজেশ্যন মাৰ্ক তোমালোকে কিমান পাম এৰাউণ্ড মষ্ট প্ৰবেবলি 6-7 পাবাই নৰ্মেল যদি তোমালোকৰ অলপ মডাৰেট আছিলে তেন্তে তোমালোকে ইয়াতকৈ বেছি পাব পাৰা অ'কে চ' সিমান তুমি ধৰি থোৱা যে তোমালোকৰ নৰ্মেলাইজেশ্যন মাৰ্কত ইমান থাকিব এতিয়া বহুতে কৈ আছে ছাৰ দাদা ছাৰ যি বহুতে কৈ আছে 5 কিলোমিটাৰ মোৰ 24 মিনিটছত অহা নাই অ'কে চ' 5 কিলোমিটাৰ 24 মিনিটছ বহুতে পাৰে যোনে বহুত কষ্ট কৰে কিন্তু বহুতৰ কাৰণে এইটো প্ৰব্লেম হৈ যায় আৰু চাবা তোমালোকে এৰাউণ্ড 90% ষ্টুডেণ্টছে ফেইল হৈ যায় ৰানিঙত যদি 100জনক দৌৰাই মানে দৌৰোৱাই তাত ফিল্ডত যোনটো য'ত ফিল্ডত মাতে তাত এৰাউণ্ড 80জনে ফেইলে হৈ যায় যদি 100জনক ৰানিঙত দিয়ে মানে 5 কিলোমিটাৰ দৌৰিব পঠায় য'ত পঠায় মানে তাত অকল 80জনে ফেইল কৰি দিয়ে আৰু অকল হাৰ্ডলি 20জনো মই মেক্সিমাম ধৰিছোঁ 20জন মানে পাছ কৰে চ' তোমালোকে ভাবা যে এৰাউণ্ড 90% মানে আউট হৈ যায় চ' তোমালোকে ভালকৈ প্ৰেক্টিচ কৰিবা আৰু চোৱা কথাটো হ'ল যে তোমালোকে যদি তোমালোকে বিগিনাৰ হয় যোনে আগৰ পৰা প্ৰেক্টিচ কৰিছে তেখেতৰ কাৰণে 5 কিলোমিটাৰ ইন 24 মিনিটছ ইজ ছাফিচিয়েণ্ট অ'কে আৰামত ক্লিক কৰিব যদি তোমালোকে বিগিনাৰ হয় তোমালোকে এদিনতে 5 কিলোমিটাৰ দৌৰিব নাযাবা এদিনতে যদি 5 কিলোমিটাৰ দৌৰিব যোৱা তোমাৰ নহ'ব অ'কে প্ৰথমতে তুমি 1 কিলোমিটাৰ দৌৰা দেন লাহেকৈ তুমি 2 কিলোমিটাৰ কৰা ছেকেণ্ড দিনাখন 2.5 কিলোমিটাৰ কৰা তেনেকৈ 3 কিলোমিটাৰ 4 কিলোমিটাৰ 5 কিলোমিটাৰ তেনেকৈ নিজে নিজে অলপ অলপকৈ বঢ়াই থাকিবা তাৰপিছত টাইমটো এতিয়া নাচাবা কাৰণ যদি তোমালোকে বিগিনাৰ হয় টাইমটো নাচাবা এতিয়া তোমালোকে যদি আধা ঘণ্টাই লাগি যাওক তোমাক যদি 40 মিনিটে লাগি আছে ডাজেণ্ট মেটাৰ ফৰ দ্য বিগিনিং ফৰ দ্য ফাৰ্ষ্ট টাইম তোমালোকে এতিয়া বৰ্তমানত যিমান পাৰা তোমাৰ ডিষ্টেঞ্চটো কভাৰ কৰা যদি 7 কিলোমিটাৰ দৌৰিব পাৰা 7 কিলোমিটাৰ দৌৰা অ'কে
যদি 8 কিলোমিটাৰ পাৰা 8 কিলোমিটাৰ দৌৰা, যদি দৌৰিব পৰা নাই, চাপ'জ তুমি 5 কিলোমিটাৰ টাৰ্গেট থৈছা আজি মই 5 কিলোমিটাৰ দৌৰিম, যদি তুমি 3 কিলোমিটাৰ দৌৰিলে তাৰপিছত তোমাৰ ষ্টেমিনা খতম, তোমাৰ একো দৌৰিবলৈ শক্তি নাই, তুমি ৰখি নাযাবা। 3 কিলোমিটাৰ দৌৰাৰ পিছত তুমি 2 কিলোমিটাৰ খোজকাঢ়ি দিয়া লাগিলে, অ'কে, কিন্তু ৰখি নাযাবা। মুঠতে তোমালোকে এদিনত 5 কিলোমিটাৰ দৌৰিবই লাগিব, অ'কে। যদি তাতকৈ বেছি পাৰা দেন ৱেল এণ্ড গুড, তোমালোকৰ নিজৰ কাৰণে ভাল। কিন্তু যদি তোমালোকে একদম বিগিনিং ষ্টেজত আছা, একদম মানে কষ্ট পাই আছা, দেন তোমালোকে 5 কিলোমিটাৰ বাই এনি মিনছ, বাই এনি হাও, তোমালোকে পাৰ ডে 5 কিলোমিটাৰ দৌৰিবই লাগিব। কাৰণ এইটো এটা এনেকুৱা ছেক্টৰ হয়, এইটো এটা এনেকুৱা জেগা হয় য'ত 90% ষ্টুডেণ্টছে ফেইল কৰে। এতিয়া মষ্ট ইম্পৰ্টেণ্ট কথাটো হ'ল, বহুতে বহুত কষ্ট কৰি দিয়ে, অ'কে, বহুতে একদম ৰেগুলাৰলি 6 কিলোমিটাৰ 7 কিলোমিটাৰ 6 কিলোমিটাৰ 7 কিলোমিটাৰ দৌৰি আছে, ৰানিং আহি গৈছে, কিন্তু তেখেতৰ কি হয়, ৱেটত উলি যায়। এতিয়া তুমি যদি সদায় 6 to 7 কিলোমিটাৰ দৌৰিবা, তোমালোকৰ ৱেটটো কমিবই, আৰু তাত ৱেটো চেক কৰে, যদি তোমালোকৰ হেডৰ ক্ৰাইটেৰিয়া ৱাইজ যদি তোমালোকৰ ৱেটটো নাপায়গৈ, তেন্তে তোমালোকটো ডিছকোৱালিফাই কৰি দিব। তোমালোকে মনত থবা তোমালোকৰ ডায়েট, অ'কে, তোমালোকে কি খানা খাই আছা সেইখিনি ভালকৈ চাবা, অ'কে, সদায় প্ৰটিন ৰিচ ফুড খাবা, মাছ মাংস, অকল মাছ মাংস খালে তোমাৰ বডিটো হেল্ডি হ'ব এইটো কথা নহয়, তোমালোকে ভেজিটেবলছ খাবা, যিমানখিনি হেল্ডি বস্তু খাব পাৰা খাবা, লগতে ছাপ্লিমেণ্টছ নল'বা কিন্তু, অ'কে, ভিটামিন চি অৰ টেবলেট পাই এইবিলাক সেইবিলাক বস্তু নাখাবা, তোমালোকৰ ছামহাও টু ছাম এক্সটেণ্ট কিবা এটা ছাইড এফেক্টছ থাকিব সেইখিনি, অ'কে, তোমালোকে সেইখিনি নাখাবা, তোমালোকে নেচাৰেল বস্তু যিমানখিনি পাৰা সেইখিনি চাবা, লগতে তোমালোকে চাবা নিজৰ চেষ্ট, অ'কে, নৰ্মেলটো 80 খোজে 80 চেণ্টিমিটাৰ, এক্সপানশ্যনত 85 চেণ্টিমিটাৰ, তোমালোকে এইটো কথা মনত ভালকৈ থবা, কাৰণ চেষ্টত বহুতক ওলাই দিয়ে। যদি 79 থাকে, ছামহাও তেখেতে মানে কিবা এটা মিলাই দিয়ে, অ'কে, যদি এক্সপানশ্যনত 84 পইণ্ট ছামথিং আহি আছে, দেন তেখেতে কিবা এটা মিলাই দিয়ে। কিন্তু যদি 79তকৈও কম আছে, যে এৰাউণ্ড 76 77 হৈ আছে, এক্সপানশ্যনত এৰাউণ্ড 83 হৈ আছে, দেন তোমালোকৰ একো চান্স নাই তাত যে তোমালোকে এইবাৰ চাকৰিটো পাবা, অ'কে, সেইখিনি মনত হ'বা। আৰু যদি কিবা প্ৰব্লেম আছে, তোমালোকে এতিয়াই চেকআপ কৰাই লোৱা, কাৰণ ফিজিকেলৰ পিছত বেছিদিন নৰখায় তোমালোকৰ ডাইৰেক্ট, তোমালোকক বেছিদিন নৰখায় জাষ্ট কাৰণ ইলেকশ্যন আহি আছে, গোটেইখিনি প্ৰচেছ বহুত ফাষ্ট হৈ আছে, এক্সাম শেষ হোৱা নাই, তোমাৰ এৰাউণ্ড 10 to 15 ডেজত তোমাক আনচাৰ কি দি দিছে, চ' তোমালোকে নিজে আইডিয়া কৰি লোৱা, এৰাউণ্ড 1 মাহ অৰ 1.5 মাহ মাজত তোমালোকক ফিজিকেলৰ কাৰণে মাতিব। চ' তোমালোকে প্ৰেক্টিছ কৰা যিমান পাৰা, এতিয়াৰ পৰা লাগি যোৱা, লগতে তোমালোকে নিজৰ ডায়েট হেল্থ চেষ্ট গোটেইখিনি চাবা, ডকুমেণ্টছ চাবা, ডকুমেণ্টছো বহুত ওলাই যায় ডকুমেণ্টছৰ ক্ষেত্ৰত, কিছুমানৰ এড্ৰেছখিনি মিছমেচড হৈ যায়, মিল নাখায় গোটেইখিনি ডকুমেণ্টছ লগত, সেইখিনিও চাবা, অ'কে, OBC চাৰ্টিফিকেট চাবা, সেইখিনি চাবা। তাৰপিছত কথাটো হ'ল, আৰু কিছুমানৰ ডাউট আছিলে, চ' আশা কৰিছোঁ তোমালোকৰ যিমানখিনি ডাউট আছে মোৰ মনত পৰা নাই তোমালোকৰ ডাউটছখিনি, যদি এতিয়াও ডাউট আছে তোমালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবা, আই উইল ট্ৰাই টু ছল্ভ ইট। চ' বহুতে এতিয়াও ৰানিংটো ষ্টাৰ্ট কৰা নাই, অ'কে, চ' মই তোমালোকক নিজৰ ভাইটি ভণ্টি বুলি ভাবি তোমালোকক এটা বস্তু কৈ আছোঁ, যে এটা ছাজেশ্যন দি আছোঁ, এটা এডভাইচ নিচিনাই লৈ দিছোঁ, মানে তোমালোকে যদি দাদা হিচাপে মোক মানা, দেন তোমালোকে লৈ লোৱা। যদি তোমালোকৰ 40 মান আছে, তোমালোকে ফিজিকেল কাৰণে ষ্টাৰ্ট কৰি দিয়া, তোমালোকে যিকোনো কাষ্টৰ নহয় কিয়, তোমালোকে যদি জেনেৰেল হয়, যদি তোমালোকে OBC হয়, যদি তোমালোকে SC ST হয়, অ'কে, যদি তোমালোকে EWS কেটেগৰীত পৰা, দেন তোমালোকে 40 প্লাছ আছে, অ'কে, দেন তোমালোকে 50 60 আছে, তেখেতৰতো একদম ভাল এটা ষ্টেজত আছে, যদি 40 প্লাছ আছে, তেতিয়াও তোমালোকে ৰানিং ভালকৈ কৰা, অ'কে, কাৰণ কি হয়, বহুতে ওলাই যায়, এৰাউণ্ড 90% মেডিকেল আৰু ফিজিকেলত বহুতে ওলাই যায়, অ'কে, মেডিকেল আৰু ফিজিকেলত, আৰু ফিজিকেলত বেছি যায়, চ' তোমালোকৰ এটা চান্সেছ বাঢ়িছে যদি তোমালোকৰ মানে ফিজিকেল আৰু মেডিকেলত ভাল হয়। চ' তোমালোকে 40 প্লাছ যদি পাই আছা, অ'কে, কাট অফৰ ভিডিঅ' বনাই থৈ দিছোঁ, কিমান কাট অফ যাব পাৰে, অসমৰ টোটেল কিমান ভেকেঞ্চি আছে, গোটেইখিনি মই তোমালোকক ডিছকৈ দিছোঁ, এটা পষ্টৰ কাৰণে এৰাউণ্ড 10 বা 12 জনক মাতে, অ'কে, চ' তোমালোকে সেইখিনি চাই ল'বা, বহুত ষ্টুডেণ্টছক মাতিব, চ' তোমালোকে ফিজিকেলৰ কাৰণে প্ৰিপেয়াৰ কৰা। যদি কিবা ডাউট আছে, তোমালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবা, যদি মই পাৰোঁ কমেণ্ট ছেকশ্যনত কমেণ্ট তোমালোকক ছল্ভ কৰিব চেষ্টা কৰি দিম, যদি নোৱাৰোঁ এনেকৈ ভিডিঅ' লৈ তোমালোকৰ প্ৰব্লেম ছল্ভ কৰিব চেষ্টা কৰিম। চ' টিল দেন কিপ ৱৰ্কিং হাৰ্ড, বেষ্ট অফ লাক, এণ্ড মই তোমালোকৰ লগত আছোঁ।